আনৰ লিগেচি চুৰি ABMSU সভাপতিৰ NRC নাম নাহিল ABMSU সভাপতিৰ বিতৰিত বাংলাদেশীৰ সন্তান শাহ কামাল খন্দকাৰ NRC চূড়ান্ত খসড়াত নাম নাহিল ABMSU সভাপতি শাহ কামাল খন্দকাৰৰ ABMSU সভাপতিজনৰ পিতৃ আৰু ভাতৃ ভগ্নীৰো নাম অহা নাই NRC চূড়ান্ত খসড়াত অৱশ্যে তেওঁৰ মাতৃ লতিফুন নেচা আৰু পত্নী ৰাবিয়া খাতুনৰ নাম খসড়া NRC সন্নিৱিষ্ট হৈছে কিন্তু খসড়া NRC কিয় নাম সন্নিৱিষ্ট নহল ABMSU সভাপতি শাহ কামাল খন্দকাৰ আৰু তেওঁৰ পৰিয়ালৰ বৰপেটাৰ বগৰীগুৰিৰ মফিজুদ্দিনৰ লিগেচি ব্যৱহাৰ কৰিছে শাহ কামাল খন্দকাৰে শাহ কামালৰ ককাক মফিজুদ্দিন নহয় সালাম হে শাহ কামাল খন্দকাৰৰ বিৰুদ্ধে NRCৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাক অভিযোগ চিৰাং জিলা প্ৰশাসনকো অভিযোগ দাখিল NRCৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ ওচৰত দাখিল কৰা অভিযোগ মতে শাহ কামাল খন্দকাৰৰ পিতৃক বৰপেটা জিলাৰ সৰ্বোচ্চ আৰক্ষীয়ে ধৰি বাংলাদেশলৈ বিতাৰণ কৰিছিল পাছত পুনৰ ভাৰতত প্ৰৱেশ কৰি চিৰাং জিলাৰ সতীপুৰত বাস কৰিবলৈ লয় শাহ কামালৰ পিতৃয়ে একে অভিযোগ অনুসৰি শাহ কামাল খন্দকাৰৰ ককাকৰ নাম সালাম মৃত্যুৰ পাছত সালামক চিৰাং জিলাৰ সতীপুৰত সমাধিস্থ কৰা হয় ইফালে শাহ কামাল খন্দকাৰে NRCত ককাক হিচাপে পৰিচয় দিয়া বৰপেটাৰ বগৰীগুৰিৰ মফিজুদ্দিনক মৃত্যুৰ পাছত বগৰীগুৰিত সমাধিস্থ কৰা হৈছে স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হৈছে শাহ কামাল খন্দকাৰৰ ককাকৰ সমাধি দুটা কেনেকৈ হ'ল এই সমস্ত অভিযোগ উত্থাপন কৰিছে মজাহিদুল হক নামৰ এজন লোকে ৰহস্যজনকভাৱে শাহ কামাল খন্দকাৰে অভিযোগ খণ্ডন কৰাৰ বিপৰীতে অভিযোগকাৰী মজাহিদুল হকৰ বিৰুদ্ধে প্ৰতি অভিযোগ উত্থাপন কৰে আৰু যিজন অভিযোগকাৰী তেখেতৰ লগত মোৰ সৈতে মাটিৰ কন্দল আছে তাৰ ডকুমেণ্টছখিনি মোৰ লগত আছে কিন্তু মফিজুদ্দিনৰ নাতিপুতি এই ক্ষেত্ৰত কিয় নীৰৱ হৈ আছে মজাহিদুল হকে তাৰ উত্তৰ দিছে এইদৰে বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট